সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাই আজি আপোনালোকৰ বাবে চুজি ৰেটি হেল্ডি পিঠা ৰেচিপি লৈ আহিছোঁ আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ এটা বাতিত দুকাপ চুজি ল'ব আৰু তাত জোখমতে নিমখ আৰু পানী দি এটা মিশ্ৰণ বনাই ল'ব লাগিব আপোনালোকে বাৰু চুজিৰ এই পিঠাবিধ বনাই খাইছেনে যদি খোৱা নাই এবাৰ খাই চাবচোন মিশ্ৰণটো ঠিক ভিডিঅ'টোত দেখুৱাৰ নিচিনা বনাব লাগিব টাৱা এখন গৰম কৰি ল'ব আৰু তাত ৰাইচব্ৰেন অইল অলপমান দি টাৱাখনত মুচি দিব আৰু অলপ পানী ছটিয়াই ল'ব তেল এবাৰ ব্যৱহাৰ কৰিলেই হ'ব আৰু এতিয়া বনাই লোৱা চুজিৰ মিশ্ৰণখিনি হেতাৰে দি ভালদৰে বহলাই দিব খুব পাতলকৈ বহলাই দিব আৰু এটা ছাইড দুই মিনিটমান হোৱাৰ পিছত আনটো ছাইডো লুটিয়াই দি দুই মিনিট ৰাখিব লাগিব এয়া এখন ৰেডি হৈ গ'ল ঠিক তেনেকৈ বাকীকেইখনো বনাই ল'ব এবাৰ তেল দিলেই হ'ব কেৱল অলপমান পানী ছটিয়াই মুচি ল'ব যদি আপোনালোকে এই পদ্ধতিৰে চুজিৰ এই পিঠাবিধ বনাই খোৱা নাই এবাৰ বনাই খাই চাব ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে আজিলৈ আহিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ